হাই এভৰিৱান, কেনে খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু সুস্থ আছে। এতিয়া বাজিছে সন্ধিয়া 6টা। মই চুৱেটাৰ লগাই পেলাই একদম ওলাই আছোঁ এতিয়া ৰিহাৰ্চললৈ। ৰিহাৰ্চল মানে আচলতে আমাৰ গাঁৱত অসমীয়া ভাওনা পাতিছে, মহিলাসকলৰ দ্বাৰা অসমীয়া ভাওনাখন পাতিবলৈ লৈছে। আৰু এই অসমীয়া ভাওনাখনত মোক আইসকলে আৰু মানে গাঁৱৰ ৰাইজে মিলি পেলাই কৃষ্ণ ভাওটোত অভিনয় কৰিবলৈ দিলে আৰু ময়ো লৈ ল'লোঁ। এতিয়া অকণ ভয় লাগি আছে কি হয় বা আপোনালোকেও আশীৰ্বাদ কৰিব যাতে মই ভাওটো ধুনীয়াকৈ কৰিব পাৰোঁ। আৰু এতিয়াহে তাকে ৰিহাৰ্চললৈ যাবলৈ ওলাইছোঁ। আপোনালোককো ৰিহাৰ্চল অকণমান দেখুৱাই আনো বুলি ভাবিছোঁ। ব'লক তেনেহ'লে মোৰ লগত ৰিহাৰ্চল চাওঁগৈ। আজি নেক্সট দিনাখন হয়। কালি ৰিহাৰ্চলৰ পৰা অহাৰ পিছত আৰু ভিডিঅ' কৰা নহ'লেই আৰু ভাগৰ লাগিলে, দেৰিও হৈ যায় ৰিহাৰ্চলৰ পৰা অহাৰ পিছত, গতিকে শুই থাকিলোঁ আৰু আজি সেইকাৰণে ভিডিঅ'টো আকৌ কণ্টিনিউ কৰিলোঁ। এতিয়া আপোনালোকে বাৰু ৰিহাৰ্চলটো চাই কেনেকুৱা পালে জনাবচোন দেই কমেণ্টত। কালি মোৰ কৃষ্ণ নচোৱা বায়নজন নাহিলে, গতিকে নাচাখিনি দেখুৱাব নোৱাৰিলোঁ আপোনালোকক। আৰু আজি আহিব বোলে, আজি ভাটিবেলা আহিব। যদি পাৰোঁ অকণমান ভিডিঅ' ক্লিপ ৰাখি পেলাই আপোনালোকক দেখুৱাম বাৰু। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। আৰু এতিয়া দুপৰীয়া 12টাই বাজিলে। ৰাতিপুৱা খাই বৈ আজৰি হ'লোঁ আৰু এতিয়া দুপৰীয়া বনাবই হ'ল আৰু। গতিকে কি বনাওঁনো চাওঁ ব'লকচোন বাৰু। এয়া চাওক, দুপৰীয়া সাজৰ কাৰণে এয়া বস্তুখিনি ৰেডি কৰি লৈছোঁ। প্ৰথমতে এয়া চাওক, ছাগলী মাংসৰ ঠেং আৰু কলিজা অনা হৈ আছিলে অলপমান, সেইখিনি বনাম। তাৰপিছত ভাজি এখন, তাৰপিছত এয়া কণী আৰু আলুৰ জোল, তাৰ কাৰণে মছলা পাতিখিনি ৰেডি কৰি লৈছোঁ। এতিয়া প্ৰথমতে এই কণীকেইটা এনেকৈ অকণমান আগ মাৰি লৈছোঁ, তেতিয়া ভাজিলে ফুটি নাহে। এনেকৈ অকণমান কাটি ল'ব লাগে। এনেকৈ কাটি নল'লেও অকণমান খুচি ল'লেও হয়। এয়া চাওক, ইয়াতে হালধি আৰু নিমখ সানি ল'ম। এতিয়া কুকাৰটো গেছতে পাতি লৈছোঁ। প্ৰথমে মই ছাগলী মাংস এই ঠেংকেইটা বনাই ল'ম। তাৰ কাৰণে কুকাৰটো পাতি অকণমান তেল দি লৈছোঁ। তাতে জিৰা কেইটামান প্ৰথমে দি দিম, দুটা তেজপাত দি দিলোঁ। জিৰাকেইটা প্ৰথমতে ফুটি আহিব দিব অলপমান, একেবাৰে চিম্পুলকৈ বনাম। ইয়াত দিছোঁ পিঁয়াজ, আধা দি দিছোঁ, আধা কণী জোলৰ কাৰণে ৰাখি থৈছোঁ। এতিয়া পিঁয়াজখিনি কালাৰটো চেঞ্জ হোৱালৈকে ভাজি ল'ব লাগিব। আজি আমি দুইজনীয়ে লগ দি পেলাই বনাইছোঁ দেই। এজনী মোৰ ভতিজী হয়, নন্দিতা, তাই বনাই আছে। পিঁয়াজখিনি অকণমান কালাৰটো চেঞ্জ কৰিছে। এতিয়া দিব তাই নহৰু আদা 2 চামুচ। ৰেডি কৰি থৈছে জলকীয়া পাউডাৰ, জালুকৰ পাউডাৰ, তাৰপিছত চিকেন মছলা আৰু জিৰা পাউডাৰ। এইখিনি অকণমান পানী ঘুটি পেলাই তাতে দি দিব। ইয়াতে হালধি নিমখ দিবলৈ থাকিয়ে গ'ল, অকণমান দি দিছে হালধি, তাৰপিছত দিব ইয়াতে অকণমান নিমখ। এতিয়া মছলাখিনি ইয়াতে দি দিছে। আনফালে মই কেৰাহীটো পাতি লৈছোঁ। ইয়াত মই ভাজিখিনি বনাম। মছলাখিনিৰ পৰা অকণমান তেলটো বিৰিঙিবলৈ ধৰিছে। এতিয়া ইয়াতে দি দিম এয়া পিচি ৰখা বিলাহী পেষ্টটো। পিচি ৰাখিছিলোঁ 2টা, ইয়াতে দি দিছোঁ। গৰম হ'ল, এতিয়া দিছোঁ মিঠাতেল। তেলখিনি গৰম হ'ল, এতিয়া দিছোঁ ইয়াত পিঁয়াজ। মছলাখিনি কালাৰটো বৰ ধুনীয়া আহিছে। জলকীয়া কাশ্মীৰী ৰেড চিলি পাউডাৰটো দিছিল যে, গতিকে ইয়া উতলি আছে। এতিয়া তেলটো অকণ বিৰিঙি আহিছে। এতিয়া দি দিব মাংসখিনি, মানে ঠেংখিনি আৰু
মছলাখিনিৰ সৈতে মাংসখিনি ভালদৰে দুবাৰমান এনেকৈ লৰাই লৰাই ভাজিব আৰু ভজাৰ পিছত ঢাকনখন লগাই দিব। মাংসখিনি প্ৰায় 5 মিনিটমান সময় ভাজিলে এতিয়া ইয়াতে দি দিম গৰম পানী। তাৰপিছত এনেদৰে এবাৰ লৰাই তাৰপিছত ঢাকনিখন লগাই দিম আৰু ঢাকনিখন লগাই দিয়াৰ পিছত এতিয়া এইটো 4-5টামান হুইচেল আহিবলৈ দিম। এয়া ভাজি বনোৱা তেলখিনিতে কণীকেইটা দি পেলাই ভাজি লৈছোঁ প্ৰথমতে। এইখিনি ভাজি হৈ গ'ল। এতিয়া ইয়াত তেলতে মই দি দিম পিঁয়াজ। এতিয়া দিছোঁ আদা নহৰু দিয়াৰ পিছত এতিয়া মছলাখিনি দি দিছোঁ। মছলাখিনি ভালকৈ এনেকৈ পগাই ল'লোঁ। লোৱাৰ পিছত এতিয়া আলুখিনি দি দিম। আলুখিনিৰ লগত আকৌ মছলাখিনি প্ৰায় 2 মিনিটমান সময় ভাজি ল'ম। আলুখিনি প্ৰায় 5 মিনিটমান ভজাৰ পিছত অকণমান ভাঙি চিঙিও গৈছে। তাৰপিছত ইয়াতে দি দিছোঁ এতিয়া গৰম পানী। গৰম পানীখিনি দিয়াৰ পিছত এবাৰ লৰাই দিছোঁ আৰু ভালকৈ উতলিবলৈ দিম এইখিনি। এয়া দুপৰীয়া সাজৰ কাৰণে আমাৰ ৰেডি হৈ গ'ল। এয়া চাওক কণীৰ তৰকাৰী, তাৰপিছত এয়া ছাগলী মাংস আৰু কলিজাখিনি যে বনাইছিলোঁ এইখিনি, তাৰপিছত এয়া লেচেৰা মাহ আৰু আলুৰ ভাজি। এয়া এইখিনি ভাতৰ লগতে খাম আৰু ভাতকেইটা নেদেখুৱালোঁ আৰু এয়া এইখিনি খাই বৈ লওঁ। তাৰপিছত অলপ পিছত আপোনালোকক লগ পাই আছোঁ। এভৰিৱান, দুপৰীয়া ভাত পানী খাই কৈ আজৰি হ'লোঁ। এতিয়া আবেলিয়ে হ'ল। মই যে কৈছিলোঁ আবেলি সময়ত আমাৰ বাইন খুৱাইদেউ কেইজন অহা কথা কৈছিলে। খুৱাইদেউহঁতো আহি পাইছেহি। এতিয়া অকণমান ৰিহাৰ্চেল কৰোঁগৈ আৰু আপোনালোককো অকণমান পাওঁ যে দেখুৱাই যাম। পদক তেনেহ'লে ৰিহাৰ্চেলৰ অকণমান দেখুৱাবলৈ চেষ্টা কৰিলোঁ। কেনেকুৱা লাগিলে জনাব কমেণ্টত আৰু আশীৰ্বাদ কৰিব মই যেন ভাওনাৰ দিনা ভালকৈ নাচিব পাৰোঁ আৰু ভাও গাব পাৰোঁ। ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ বুলিয়ে ভাবিছোঁ আৰু এইখিনিতে আপোনালোকক আকৌ এবাৰ কৈ দিওঁ, আমাৰ ভাওনাখনৰ নাম দিগেন্দ্ৰ বিজয় আৰু ডিচেম্বৰ 10 তাৰিখে হ'ব। আমাৰ গাঁওখনৰ নাম বোৱালগুৰি। ৰাইডিঙৰ আশে পাশে যিসকল লোকে মোৰ ভিডিঅ'টো চাই আছে তেখেতসকলক মই ভিডিঅ'ৰ যোগেৰে নিমন্ত্ৰণ জনাইছোঁ যে আমাৰ গাঁৱৰ ভাওনা চাবলৈ 10 তাৰিখে আহিব, ডিচেম্বৰ 10 তাৰিখ। যিসকল ভিউৱাৰ্ছ মোৰ আঁতৰৰ হয় তেখেতসকলক মই বাৰু ভিডিঅ'ৰ যোগেৰে অকণমান ভাওনাখনৰ দেখুৱাবলৈ চেষ্টা কৰিম। তেনেহ'লে আজিলৈ ভিডিঅ'টো সামৰি দিওঁ। যদি আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্টৰ যোগেৰে জনাবচোন আপোনালোকে ক'ৰ পৰা মোৰ ভিডিঅ'টো চাই আছে। কমেণ্টটো পঢ়িবলৈ পালে ভাল লাগে। তেনেহ'লে আজিলৈ আহোঁ। আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে বহুত ধন্যবাদ।